নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিটছেন এণ্ড ব্লগছৰ অন্য এটি ভিডিঅ'লৈকে আপোনালোক সকলোকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে লৈ আহিলোঁ নৰসিংহ পাতেৰে বনোৱা মাছৰ এটি সুন্দৰ ৰেচিপি। আশা কৰোঁ আপোনালোকে এই ৰেচিপিটো চাই ভাল পাব, আৰু যদিহে ভাল পায় তেনেহ'লে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব। আহক ৰেচিপিটোৰ মাজলৈ যাওঁ। নৰসিংহ পাতখিনি ভালকৈ ধুই পখালি ল'ব লাগিব। জলকীয়া ল'ব, নহৰু কেইফুটামান ল'ব লাগিব আৰু পিঁয়াজ এফাল। মাছ কেইপিচ নিমখ আৰু হালধি সানি ল'ব লাগিব। এটা মিক্সি জাৰত নৰসিংহ পাতখিনি দি দিব আৰু জোখমতে পানী দি এটা সুন্দৰ পেষ্ট বনাই ল'ব লাগিব। কেৰাহীটো গৰম হ'বলৈ দি তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'বলৈ দিব। এতিয়া নিমখ হালধি সানি ৰখা মাছ কেইপিচ দি দিব। মাছ কেইপিচ হিলুটি হিলুটি কৰি ৰঙচুৱাকে ভাজি ল'ব। মাছ কেইপিচ ভজা হৈ গৈছে, এতিয়া মাছ কেইপিচ উঠাই ৰাখিব। মাছ ভজা তেলখিনিতে পিঁয়াজখিনি মিহি মিহিকৈ কাটি দি দিব আৰু নহৰুখিনি অলপ খুন্দি দি দিব লাগিব। একেলগতে জলকীয়াও দি দিব। তাৰপিছত 30 ছেকেণ্ড সময় ভাজিব লাগিব। এতিয়া সোৱাদমতে নিমখ আৰু হালধি গুড়ি দি দিব আৰু নিমখ হালধি দিয়াৰ পিছতো অলপ ভাজি ল'ব। এতিয়া নৰসিংহ পাতৰ ৰসখিনি দি দিব লাগিব আৰু একেলগতে পানী দি দিব। তাৰপিছত ভালকৈ মিহলাই জোলখন উতল আহিবলৈ দিব। ভালকৈ যেতিয়া উতল আহিবলৈ ধৰিব তেতিয়া ভাজি ৰখা মাছ কেইপিচ দি দিব লাগিব। মাছ কেইপিচ দিয়াৰ পিছত পুনৰ জোলখন ভালকৈ উতলাব লাগিব যেতিয়ালৈকে জোলখন ঘন হৈ নাযায়। ভালকৈ উতলি উতলি জোলখন যেতিয়া ঘন হৈ পৰিব তেতিয়া গেছৰ জুই নুমুৱাই দিব লাগিব। এয়া নৰসিংহ পাতেৰে বনোৱা মাছৰ ৰেচিপি ৰেডি হৈ গ'ল। এতিয়া এই ৰেচিপিটো আপোনালোকে গৰমে গৰমে ভাতৰ লগত পৰিৱেশন কৰিব। মোৰ এই ৰেচিপিটো চাই যদিহে আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব। পুনৰ উপস্থিত হ'ম আন এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জনালোঁ।